পৰিৱেশটোতো আপোনালোকে দেখিছে অতি শোচনীয় হৈ গৈছেগৈ। কাৰণ কিয়নো গোটেই বানপানী কালি ৰাতিপুৱা প্ৰায় 5টামান বজাৰ পৰা আৰম্ভ হৈছে, এতিয়ালৈকে মানে ধৰি লওক পানী শুকোৱা তেনেকৈ নাই। বহুত গৰু ছাগলী হাঁহ কুকুৰা আদি কৰি খেতিৰ এটুকুৰা মূল জেগা, বহুত হাণ্ডালি আৰু ধান খেতি, এই বেঙেনা, এনেকৈ কচু বহুত ক্ষয় ক্ষতি হৈছে। আৰু যথেষ্ট ভাল লাগিছে, চৰকাৰৰ মানে NDRFও মানে লগত আমাক বহুত সহায় সহযোগ কৰিছে, বিশেষকৈ মানে ইয়াৰ পৰা মানে বহুত ধন্যবাদ আমি জ্ঞাপন কৰিছোঁ। একচুৱেলি ইন ৰিয়েলিটিত মানে যদি ক'বলৈ যাওঁ আমি মৰঙি ৰাজচক্ৰৰ অন্তৰ্গত এইটো দুকুটিমুখ এৰিয়া, আৰু ধনশিৰি নদীৰ বাঢ়নি পানীৰ কাৰণে এই দুকুটিমুখ এৰিয়াত মানে পানীটো সোমাই গ'ল। সোমাই যোৱাৰ ফলত ইয়াত অন ৰেকৰ্ড আমি যিমানটো আমি লিখি পাইছোঁ ইয়াত 51টা পৰিয়াল মানে পানীত আছে বুলি ক'ব লাগিব। তো সম্পূৰ্ণৰূপে ঘৰবিলাক ডুব যোৱা নাই, এতিয়াও আপুনি নিজে দেখিলে চাব যে ইয়াত বাৰাণ্ডাবোৰ ওলাই আছে। আৰু ৰাতিপুৱাৰ পৰা ধৰি আমাৰ ডিপাৰ্টমেণ্টৰ মানুহসকল, প্ৰধানকৈ আমাৰ চাৰ্কুল অফিচাৰ ছাৰ, ডিচাষ্টাৰ ডিপাৰ্টমেণ্টৰ আমাৰ ছাৰসকল, আৰু আমাৰ মণ্ডলসকল, গাঁও প্ৰধানসকল, আমাৰ বিধায়কসকলো আহিছিলে, 2টা বিধায়কে আহিছিলে আমাৰ ইয়ালৈ, আৰু তেওঁবিলাকেও বুজ লৈছে। আৰু SDFৰ দলৰ লগত আপোনালোক নিজে দেখিছে এতিয়া পৰ্যন্ত, এতিয়া 5টা বাজিবৰ হ'ল, আমি একেলগে সকলোৱে ঐক্যবদ্ধভাৱে আমি ইয়াত মানুহ উদ্ধাৰ কৰাত আমি লাগি আছোঁ। আৰু প্ৰায় 95% মানুহ, 95% মানুহ আমি উলিয়াইছোঁ, আৰু 5% মানুহ তেওঁবিলাকে কৈছে যে আমি যদি সকলোৱে ওলাই যাওঁ তেতিয়া ইয়াত গৰু ছাগলী কুকুৰা যিবোৰ আছে সেইখিনি চোৱা চিতা মানুহ নাথাকিব, সেইটো কাৰণে আমি যদি বিশেষ অসুবিধা হয় তেতিয়াহ'লে আমাক জনাম বা ডিপাৰ্টমেণ্টক আমি জনাম বুলি তেখেতসকলে কৈছে। সেইটো মই বিশেষকৈ নাজানো, কাৰণ মই এইটো এৰিয়াতহে মই অকল চোৱা চিতা কৰি আছোঁ। মই যিমানটো গম পাওঁ এইটো পানী কৰা গাঁও, এইটো ছাইডতো অকণমান পানীত ডুব গৈছে বুলি মই গম পাওঁ। 20খনমান নহ'বগৈ মই যিমানটো গম পাইছোঁ।